guys, welcome to my another new vlog আৰু মোৰ চেনেলৰ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আজি বহি আছো মানে এটো ঘৰ আমাৰ কমপ্লিট হোৱা নাই বাৰু যে নহক আধা আধুৰা হোৱা আছে তো ব্লগটি আৰম্ভ কৰিছো বহুত দিন ব্লগো দিয়া নাই ভাবিলো এটা ঘৰুৱা ব্লগ এদু কিন্তু ব্লগ কিয় দিয়া নাই কি কাৰণত দিয়া নাই হেবো বহুতো কথা যিমান পাৰিছো মাজে মাজে চেষ্টা কৰিছো আৰু মাজতে বেমাৰতো পৰিলো বাৰু যে নহক মোৰ চেনেলত যদি প্ৰথম তেতা হলে মোৰ চেনেলটো লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিবলৈ নিশ্চয় নাপাহৰিব আৰু যিসকলে কৰি থৈছে অশেষ ধন্যবাদ আৰু যিসকলে কৰা নাই কৰি দিব বুলি আশাবাদী আৰু কথা হৈছে ঘৰত আছো একদম সিম্পল ভাবে আছো যেনেকে আছো হেনেকে ব্লগটো ষ্টাৰ্ট কৰিছো বাৰু মোৰ ঘৰত আজি মই ক'ব বিচাৰো ঘৰত বহুতো মানুহৰ প্ৰবলেম থাকে সকলোৰে থাকে যে নহক আজি এনে অকনমান শেয়াৰ কৰিম বুলি ভাবিছো আপোনালোকৰ লগতে এটা ধুনীয়া ৰেচিপি দেখাম কথা হৈছে কিছুমান ক্ষেত্ৰত কেতিয়াবা বহুত বেয়া লাগে সকলো ক্ষেত্ৰত এনেকুৱা নহবও পাৰে আহি আছে মোৰ ফাইনেল এক্সাম এতিয়া মাৰ ৰবদে কুকাৰত সিটি মাৰিছে সম্পূৰ্ণ কৰা নাই সিটিটো মানে বন্ধ কৰি আহিব লাগিব কাৰণ মা বেমাৰী গতিকে মাক খুচৰখাও কৰিব আছে সো আগে মই প্ৰেছাৰ কুকাৰৰ সিটিটো বন্ধ কৰি লওঁ কুকাৰটো বন্ধ কৰি আহিলো আৰু কুকাৰটো কি বনাইছে হেতু বাৰু পাছত দেখাম এটা ৰেচিপি বনাম বুলি ভাবিছো উপায়ো নাই দিয়কচোন পৰীক্ষা আগমুহূৰ্তত আৰু মই ঘৰৰ সংসাৰিক কাম কৰি আছো মনৰ দুই এটা কথা শেয়াৰ কৰিম বুলি ভাবিছিলো কিন্তু হেয়াও ভগৱানে নিবিচাৰিলে বাৰু যিয়ে নহক পাছে পৰে কেতিয়াবা এইবোৰ কথা পতা হ'ব নিশ্চয় কোৱা হ'ব আপোনালোকক কিন্তু এতিয়া পাপা আহিছে যেহেতুকে পাপা বাহিৰত ভাত নাখায় ঘৰতে ভাত খাব আহে গতিকে পাপাৰ কাৰণে মই অকনমান কিবা বনাই আছো হেয়া চাকচোন তেতিয়া হলে ৰেচিপিটো নিশ্চয় আৰম্ভ কৰো আৰু যেহেতুকে মই বইল কৰিছিলো সিটি মাৰিছিলো নহয় প্ৰেছাৰ কুকাৰত আপোনালোকে গম পাইছিলে তো এয়া দেখিছে মই সাধাৰণতে এই ৰেচিপিটো কাচকলেদি বনাও প্ৰায়ে কিন্তু আজি কাচকল সীমিত থকাৰ বাবে তাৰ লগত দুটা আলু এড কৰি দিছো এটা অপচনেল হয় আপোনালোকে বেলেগ বস্তু এড কৰিব পাৰে কিন্তু কাচকলেদি বনালে বেছি ভাল লাগে গতিকে গুটেইখিনি বস্তু বইল কৰাৰ পিছত অকনমান নৰসিংহৰ পাত মই ভাল পাওঁ আসলতে নৰসিংহৰ পাত আৰু নিমখ হালধি দি ধুনীয়াকৈ মেশ কৰি লৈছো তাৰ পিছত কৰ্নফ্লাৱাৰ দিছো আৰু কৰ্নফ্লাৱাৰৰ হৈতে ধুনীয়াকৈ মই মাছৰ শেপ মানে আকৃতি দি লৈছো আৰু দেখিবলৈ মাছৰ দৰে লাগিছে নে নাই কবচোন আৰু এইখিনিতে মনত পৰি গৈছে মানে সৰুতে আমাক শিকোৱা হৈছিল আৰু যে মাহতেও কোৱাও শুনিছিলো শিশু এটিক সৰুৰ পৰা আমি মানে জিতু মানে শিকাই থাকো হেতুহে শেপ লয় ন মানে হেতু হিয়তে অনুকৰণ কৰে গতিকে শিশুটোক সৰুৰ পৰা যি অভ্যাস কৰিব তাকেই শিকিব তো হেতু কথা শেপ বুলি কওঁতে হেতু কথা পটককে মনত আহি যায় বাৰু যিয়ে নহওক মাছৰ দৰে হৈছে নে নাই ক'ব পেনত ধুনীয়াকৈ ফ্ৰাই কৰি লৈছো আৰু পেনখনত ৰখি যোৱাৰ পাছত এটা আলু ধুনীয়াকৈ অকনমান ভাজি লৈছো আৰু তাতে বিলাহী এড কৰি দিছো আৰু সেই বিলাহীখিনি ধুনীয়াকৈ আলুৰ সৈতে ভাজি লৈছো আৰু আপোনালোকে দেখিছে আৰু এটা গ্ৰাইণ্ডাৰত ধুনীয়াকৈ গ্ৰাইণ্ড কৰি মই পিয়াজ নহৰু আদা আৰু লগত জলকীয়াও দিছো বাৰু ধুনীয়াকৈ ইয়া দেখিছে গ্ৰাইণ্ড কৰি আনিছো আৰু এইখিনি সিজালৈকে মই অকনমান ইয়াক উল্টাই পাল্টাই লৰাই থাকিম আৰু যিয়ে নহওক ধুনীয়াকৈ এইখিনি অকনমান সিজিবলৈ দিম আৰু সিজাৰ পাছত মই ইয়াতে সেই মছলাখিনি এতিয়া এড কৰি দিম প্ৰায় সিজু হৈছে আৰু এতিয়া সোৱাদ অনুসৰি নিমখ প্ৰয়োজন অনুসৰি হালধি দিছো
আৰু ধুনীয়াকৈ অকণমান সিজাৰ পাছত মই মছলাখিনি সেই পেনখনত আকৌ অকণমান ভাজিব দিম, মছলাৰ গোন্ধ নোযোৱালৈকে ধুনীয়াকৈ ভাজিম। দেখিছে ধুনীয়াকৈ একদম সিজি গৈছে, মানে মজি গৈছে। আৰু মই যিহেতুকে নৰসিংহৰ পাত ভাল পাওঁ বুলি কৈছোঁ, ইয়াতেও কেইটামান নৰসিংহৰ পাত দি দিছোঁ। দেখিছে ধুনীয়াকৈ এনেকৈ অকণমান ভাজি থাকিম গোন্ধ নোযোৱালৈকে বস্তুখিনি। আৰু এইখিনি হোৱাৰ পাছতে মই ইয়াতে একেবাৰে শেষত পানী এড কৰি দিম। আপোনালোকৰ যিমান প্ৰয়োজন সেইখিনি পানী আপোনালোকে এড কৰিব পাৰে। আৰু দেখিছে ভক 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 ভককৈ আঞ্জা উতলিছে। আগতে এনেকৈ আইতাই কয় আৰু পূৰা যেতিয়া এনেকৈ উতলি আহিব নহয়, তেতিয়া কিন্তু আঞ্জাখনৰ সোৱাদেই বেলেগ হয়। এয়া দেখিছে মোৰ যে কাচকলেৰে বনোৱা মাছ কেইপিচ আছিল, ধুনীয়াকৈ দি দিলোঁ আৰু মোৰ আঞ্জা ৰেডি। আৰু অকণমান দেখিছে এয়া মই খাবলৈ লৈছোঁ। মাছৰ দৰে লাগিছেনে? এইটো মোৰ বাউলত ভাত, মাছ, মানে কাচকলেৰে বনোৱা মাছ আৰু এটা কণী দি ল'ম। গতিকে আজি মোৰ খাদ্য এনেকুৱাই আছিল, যিহেতুকে মই বনাব লগা হৈছে। আপোনালোকে ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা লাগে খাই মোক জনাব। যদিহে ভাল লাগে কমেণ্ট কৰিব, নিশ্চয় ট্ৰাই কৰিব বুলি আশা ৰাখিলোঁ। তেতিয়াহ'লে এয়া মোৰ কাচকলেৰে বনোৱা মাছৰ আঞ্জা ৰেডি। আজিলৈ বাই বাই।